চালো আর বাইকখনো পার্কিং কৰিছো ইয়াতে ধুনিয়াকে বাইকখনো পার্কিং কৰিছো আর আহিছো একিসাতে আহিছো কি আহিছো আপোনালোক জনাইছো গই গই পেলাই ধুনিয়াকে বুজাই আছো আজি আট বছর মানে হল মই দিল্লীত থকা কিন্তু দিল্লীত আছো কিন্তু মই দিল্লীত এতিয়া লৈকে আমার অসমীয়া খাদ্য বা অসমীয়া দোকান এনেকুৱা বিচাৰি মই কেতিয়াও যোৱা নাই তো ফাইনালি আজি ভাবিছো ধুনিয়াকে আমার ওচৰতে মই চালো বহুত কেইখন চালো এখন বিরাট ধুনিয়া আইএনএত আমার দিল্লী হাতত এখন বিরাট ধুনিয়া আমার অসমীয়া রেস্টুরেন্ট আছে তো রাতি আজি খাদ্যটো মই তাতে খাব যাম বুলি ভাবিছো ধুনিয়াকে একিছ আহি পাইছো আমার দ্বারকা সেক্টর একিছ আগর নিচিনা আর জেকেট টেকেট পিন্ধি আইছো মানে যোৱা আজি এই দুদিনমান হল ইমান বরষুণ দি আছে ইমান ঠান্ডা না বিরাট ঠান্ডা এইকাৰণে জেকেট টেকেট পিন্ধি আইছো একিছ পাইছো ধুনিয়াকে এটা মেট্রোত যাম কি করিম কত যাম আপনার সম্পূর্ণ ভিডিওটি চাও তো ওয়েলকাম ব্যাক টু মাই চ্যানেল গটম ব্লগ ট্রলি এবি থই গল এই মেট্রো আইলে কিছনে এত ট্রলি সরকে গিয়া ভাই এ ট্রলি কিসকার পাতা নেই ভাই কই সরকে গিয়া ভাই সিকিউরিটি কহায় সিকিউরিটি কহায় ভাই সাহেব হ্যালো ভাইয়া किसी ने ट्रॉली छोड़ के गया अंदर किसी का बैग अंदर रह गया है ट्रॉली अटा छोड़ी थी गई से की बात है भयो लगे दियो सुन बस देख ले भाई ए दू ट्रॉली देख सी ना ए दू ट्रॉली कब यार थी गई से ट्रॉली यार थी जो तो मन ने दियो सुन की बात थकपो के बम सम थकपो हाहाकार लगबो भैया कोई अंदर ट्रॉली छोड़ के गया है एक बैग रह गया है अंदर आ? अंदर बैग रह गया है एक जल्दी देख लो क्या है सब सुन बैग एरी थी गई से भय लगा इतना उठा इधर इधर ऐसी बता दादा था कुछ पता नहीं आगे आगे इधर इधर ये ए तू फ्लाइट और आ गुनबा ये हाँ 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 देखी ना उन्हीं बारी थी किसी हाँ। तो उन्हीं बारी थी किसी सासुन ভয় লাগে ভাই চলি চলি এৰি থৈ যাব কিবা কিবি থাকব হাহাকাৰ লাগব লৈ গ'ল দিয়ক ভাই তেনেকে বৈছো এতিয়া বোলো নিদুলি পাইছো হ'ব এই নামছো জাষ্ট ইটা আৰু ইয়ালৈ লাইনত যাব লাগিব অসমীয়া খাদ্য খাবা ইমান দূৰক লৈ নাহি আছো অকলে অকলে উপায় নাই খাবা লাগলি তো যাবাই লাগব খাবা লাগলি যাবাই লাগব আৰু তাতে কি স্পেচিয়েল আছে আমার কি গাহরি পাই না হা পাই না কি পাই একবার ধুনিয়াকে খাব লাগবো আজি চাও যাম দিল্লি হাট আইএনএ বলে যে আছে আমি নিউ দিল্লিত আছো বর্তমান এইটো লাইনত দিল্লি হাট আইএনএ যাম পালো দিয়ক মেট্রোর পর জাস্ট নামিছো আর দিল্লি হাট আইএনএ আহি পাইছো আর ইয়ারপর বেশি দূর নহয় মানে ইয়ারপর আপনাদের আহিলে মেট্রোত আহিলে মেট্রোত ইয়ার নামিব আর মানে একচুয়ালি যাব লাগিছিল সেইটো সাইডে মই এইটো সাইডে হেৰি কৰা গৈ এটা মই এইটো সাইডে যাও দিয়ক মেট্রো তলে দিয়ে যাও নাম্বার দুই দি ওলাইছো মানে সিদিনাও নেক্স আগ যিটো ভিডিওত দেখিছিলে সেইটো ভিডিওত এই পিয়াই দি গৈছিলো মানে এন্ট্রি লাস্ট আমার যেতিয়া খাই লৈ গৈছিলো এইফালে দি গৈছিলো আর এইফালে দি আজি আহিছো আইএনএ বুলি মার্কেট বুলি যে আছে এয়া আর ইয়াতে আমার অলপ বিচার দিয়া লাগিব দোকানখন ময়ো বিচার কৰে দি নাজানো অলপ বিচি বিচি কত দোকান আছে একবার চাও আমার অসমীয়া তাৰপিছত খাদ্যৰ দোকান বহুত খোৱা খাদ্যৰ দোকান বহুত একবাৰ বিচাৰি যাওঁ ৰ'ব অলপ মেপত চালোঁ মেপত অলপমান দেখোন দূৰত দেখাইছে ভাই দেখালে আৰু উপায় নাই আৰু আজি ৰাতি ওলছোঁ যেতিয়া আজি অসমীয়া খাদ্যই খাম য'তে হওক গোটেই দিল্লী গোটেই ৰাতি ঘূৰিম লাগে অসমীয়া খাদ্য খাইহে যাম আৰু এয়া আইএনএ মাৰ্কেট বঢ়িয়া লাচিনা মাৰ্কেট বগা হৈ আছে লাইটেদি বাপ ৰে বাপ বেছি বৈদ্যডাঙাৰ মাৰ্কেট লগাই দিছোঁ হ'ব মেপ চাই চাই গৈ আছোঁ অসমীয়া দোকান বিচাৰি বিচাৰি দিল্লীত আৰু
উপায় নাই দিয়ক ভাই। এতিয়া এখানে দোকান আছে, মই চালো, মই ৰাতিপুৱাৰ নেট চালো, অলপ ইউটিউবত ভিডিঅ' চালো, ইয়াতে ধুনীয়াকৈ এখন দোকান পালো, বিৰাট ধুনীয়া অসমৰ খাদ্য আছে নেকি জানি, ক'ৰবাত ক'ৰবাত দিল্লীত দোকান আছে কিন্তু মই নাজানো, ইউটিউবতো পোৱা নাই এনেকুৱা। তই মেপ লগাই দিছো, ধুনীয়াকৈ গৈ আছো না, এই দেখি মেপ চাই চাই মই যে গৈছিলোঁ সিফালে, সিফালে নহয়, এই মেইন ৰাস্তাটো ক্ৰছ হ'ব লাগিব ইফালেহে। আই এনে মই উল্টা প্ৰথমতে যিটো চাইড নামছিলোঁ সেইটো চাইডে যাব লাগিব, এইটো দেখি না, এটা ৰাস্তাটো ক্ৰছ হ'ব লাগিব। দিল্লীৰ টিকেট মানে আপোনালোকে ইয়াতে যদি সোমবাৰ সোমবাৰ লাগে, আমাৰ যিখন ৰেষ্টুৰেণ্ট আছে তাতে যোৱাৰ কাৰণে টিকেট ছিষ্টেম, এই 30 ৰুপিজ সৰু চৰি আহিলে বিছ এণ্ট্ৰি, আৰু ইয়াৰ টিকেট 30 টকাকৈ টিকেট, ঠিক আছে ভাই। তো এনেকুৱাকৈ দিল্লী হাটত সোমালে আপোনালোকে 30 টকাৰ টিকেট লাগে, ইয়াৰ টিকেট ছিষ্টেম মানে মই ভাবিছিলোঁ ফ্ৰী আহিব আহিব পাৰি কিন্তু ফ্ৰী নহয়, টিকেট ছিষ্টেম। আৰু ইয়াৰে ভিতৰতে আমাৰ মাৰ্কেট এখন আছে, বিৰাট ডাঙৰ মাৰ্কেট, ভিতৰত গৈ পেলাই দেখুৱাম দিল্লী হাট কি কেনেকুৱা আৰু ইয়াত অসমৰ ৰেষ্টুৰেণ্টখন কেনেকুৱা। আজি মই বিশ্বাস কৰি দিল্লীত থাকিব ইমান দিন হ'ল, মই পিছে আহি পোৱা নাছিলোঁ, বিৰাটে ধুনীয়া দেখিছে, বিৰাটে ধুনীয়া। তাৰে মাজে মাজে মই একচুৱেলি আপোনালোকে যদি মেট্ৰ'ত আহে না, অকণমান উল্টা হ'ব পাৰে, কাৰোবাক সুধি ল'ব এনেকুৱা, মোৰে উল্টা লাগি গৈছে এনেকুৱা। ইয়াতে বিৰাট ডাঙৰ মাৰ্কেট দুখন আছে না, ইয়াৰে ভিতৰতে আছে আমাৰ অসমৰ ৰেষ্টুৰেণ্টখন, আজি অসমৰ ৰেষ্টুৰেণ্টত খোৱা খাদ্যটো খাব লাগিব, বঢ়িয়া। ইয়াত আহিলে আপোনালোকে যি বস্তু বস্তু কিবা কিবি আছে শ্বপিং কৰিব পাৰিব ধুনীয়াকৈ, বুজিছে না, মাৰ্কেট আৰু পূৰা ইয়াকে কয় দিল্লী হাট বুলি, আৰু চখে বাপৰে বাপ বেলেগ দুখুনহে দেখিছে। ইণ্ডিয়া যিমান ষ্টেট আছে না, চব জেগাৰে মানে দোকান আছে, ইয়াতে চব জেগাৰে, চব জেগাৰে কাপোৰ লাগে, চব জেগাৰ ট্ৰেডিশ্যনেল যিবিলাক বস্তু থাকে চব পাব ইয়াতে দিল্লী হাট। মই দিল্লী হাট শুনিহে আছিলোঁ ভাই, এখন বেলেগ মাৰ্কেট, ইয়াত আহিলে আপোনালোকে টিকেট কাটিব লাগে, দেখলাগে আপুনি দেখছি না, অ' ভাই ঘামে ধুৱে দিছে, দাম চামো সুধিম, ধুনীয়াকৈ দাম চামে সুধিম, মানে কি হৈছে একলাকলি আহিছোঁ না, একলাকলি অহাৰ কাৰণে অলপ এনেহেন লাগি আছে, এই লগত কোনোবা থাকিলে আৰু ধুনীয়া হ'ল হয়, কোনো প্ৰব্লেম নহ'ল হয়, কিন্তু মই একচুৱেলি আহিব লাগিছিল এইফালেদি, এইখন গেটেদি আহিব লাগিছিল, কিন্তু মই আহিছোঁ এই উল্টা গেটেদি। আপোনালোকে আহিলে ধুনীয়াকৈ এই মেট্ৰ' ষ্টেচনত নামি অলপ আগে আহিলে আপোনালোকে দিল্লী হাট পাব, মই এতিয়া বাহিৰত নলোঁ দিয়ক, খাব লাগিব না, এণ্ট্ৰিহে কৰিলোঁ আপোনালোকৰ কাৰণে, অলপমান আগে আহিলোঁ বঢ়িয়া, এতিয়া কিবা এটা খাওঁ। অসমৰ ৰেষ্টুৰেণ্টখনত আহিব লাগিলে চিধা এইটো দি আছে, এইটো একদম ফ্ৰণ্টে দি আছে, এইখন এইটো ফ্ৰণ্টে দিয়া ধুনীয়াকৈ, এইখন আসাম ফুড ষ্টল আছে না, জম্মু কাশ্মীৰ মানে জেগাই জেগাই চব জেগাৰে আপোনালোকে ইয়াতে দোকান পাব, আমাৰ হৈছে অসমৰ এইখন, একবার চাই লি না, রেস্টুরেন্টখান উত্তরাখণ্ডর, এইখান এইখান হয়েছে উত্তরাখণ্ডর আমার অসমের এইখানে, ইয়ারে মেনু আর রেস্টুরেন্টখান এইখানে দেখছি না, আর এইখান হয়েছে মেনু অসম আসাম দেখছি না, এইখন হৈছে মেনু, দামবিলাক এনেকুৱা, আমি দাম চাম এইবিলাক এতিয়া বৰ্তমান নাচাওঁ, আমি খালি খাম ধুনীয়াকৈ, গাহৰি মাংস পায় না হাঁহৰ মাংস পায় একবাৰ চাই ল'ম ধুনীয়াকৈ, আছে না এইখন মেনু, দামবিলাক একবাৰ আপোনালোকে, এইটো ভেজ থালি অসম আছামিজ থালি দেখছে না, ভেজ থালি 300, এক থালি 330, ডাক থালি 450, এই আমি হাঁহ খাওঁ 450, চিকেন থালি, ফিছ থালি, এই পৰ্ক থালি 400, পৰ্কে খাওঁ দিয়ক, আজি উপায় নাই, বহুত দিনৰ পিছত মানে কি হ'ল, ঘৰৰ পৰা বহুত দিন হ'ল না আহিবা, গাহৰি মাংস খোৱাই নাই, খাব মন গৈও আছে, আৰু দিল্লীত যিটো গাহৰি পায় আমাৰ তাৰে ওচৰতে বিৰাট টাইট, ইয়াতে কেনে একবাৰ খাই চাওঁ ৰ'ব, পৰ্ক থালি দাদা আছে, দাদা দাদাৰ নাম আচ্ছা, কিমান দিন হ'ল আমাৰ এইখন দোকান ইয়াতে ৰেষ্টুৰেণ্টখন, ক'ভিডৰ আগে আগে কেনেকুৱা, আমাৰ অসমৰ মানুহ কেনেকুৱা আহে না, অসমীয়া মানুহে চব বঢ়িয়া,
দিল্লীত যিমান অসমীয়া মানুহ আছে দিল্লীত মানে আৰু এনেকুৱা আৰু ৰেষ্টুৰেণ্ট দিল্লীত আছে না আৰু ক'ৰবাত অসম ভৱনত আছে ন আপোনালোকে অসম ভৱনতে আমাৰ অসমীয়া থালি খাই অসমীয়া খাদ্য খাব লাগিলে অসম ভৱনতে পাব এনেকুৱা আৰু ইয়াতে আহিলে দিল্লী হাটত আহিলে এয়া দাদাৰ দোকানত আহিব ধুনীয়াকৈ ইয়াতে দেখিছে হাই ভাইটিও আছে হাই গাহৰি মাংস চব্জি শাক কিবা দালি আলু পিটিকাও দিছে হ'ব ধুনীয়াকৈ কৰোঁ কেনেকুৱা টেষ্ট হয় একচুৱেলি কি হৈছে আমাৰ যিটো গাহৰি মাংস দিছে এইটো গাহৰি মাংসত বেম্বো চুপ দিছে মই বেম্বো চুপ বেয়া পাওঁ মানে উপায় নাই বনাই দিলে আৰু উপায় নাই খাব লাগিব এতিয়া এই ৰাকুই ফোন কৰিছে হ'ব এই ৰাকু বাবাই ফোন কৰিছে গাড়ীটো ঢিলা বেছি টান নহয় মানে মই আমাৰ দিল্লীত তাতে ভূমৰ কাষত যে খাইছিলোঁ 15টামান চিটি মাৰিলেও নিহিছে কিন্তু এইটো ঢিলা একদম ধুনীয়া কিন্তু বেম্বো চুপা দি বানাইছিল এটা গন্ধ পাওঁ মই উপায় নাই দিয়ক আৰু আছিলে বাংনা বজাৰ বঢ়িয়া আলু পিটিকা এইটো কি বা কিবা বেলেগ চাটনি টাইপ এইটো এইটো বেহৰ বেহৰ আপোনাৰ ঘৰ এনে ঘৰ ডিব্ৰুগড় ডিব্ৰুগড় আৰু ধুনীয়া অসমীয়া মানুহ কোনোবা আহিলে ইয়াৰ এবাৰ এড্ৰেছটো কৈ দিয়াচোন আচ্ছা বঢ়িয়া আপোনালোকে আহে নিশ্চয় দিল্লীত আহিলে অসমীয়া এসাঁজ খাব লাগিলে ইয়াত আহিব আপোনালোকে হাঁহ খাই গাহৰি মাংস খাই যি খাই ধুনীয়াকৈ অসমৰ ধুনীয়াকৈ থাল খাই যাব ইয়াতে আৰু চাহ তাহ পায় ন দাদা চাহ তাহ ধুনীয়াকৈ পায় হা আসাম টি ধুনীয়া মই আহোঁ দিয়া খালোঁ ল'লোঁ এতিয়া যাওঁ দিয়ক আহিছোঁ দিয়া ঠিক আছে বাই তো আপোনালোকে আহিলে নিশ্চয় ইয়াতে আহিব পেইণ্টিং কৰি আছে আছে না চেম আঁকি দিব ভাই আছে না পেইণ্টিং কৰি আছে বহে লৈছি আপোনাক পেইণ্টিং বহে বেলে আপোনাক পেইণ্টিং কৰি দিব হে কেনে টেলেণ্ট টেলেণ্ট টেলেণ্টেড টেলেণ্টেড মানুহ আছে আমাৰ এইখন এখন ৰেষ্টুৰেণ্ট এইখন হৈছে তামিলনাডুৰ এইখন হৈছে তামিলনাডুৰ ৰেষ্টুৰেণ্ট দেখিছে না এইখন হৈছে তামিলনাডুৰ এইখন হৈছে নাগালেণ্ড আপোনালোকে নাগালেণ্ডত আহিলে নাগালেণ্ডৰ মানুহ পাব নিজৰ নিজৰ জেগাত নিজৰ নিজৰ বস্তু পাব আৰু অসমৰ আৰু এখন আছে দুখন দোকান এইখন আছে দুখনে অসম অসম ফুড ষ্টল বুলি এইখনো এখন আছে অসম ফুড ষ্টল বুলি এইখন দেখিছে মই সেইখনহে খালোঁ এইখনো এখন আছে আছে না আসাম ফুড ষ্টল ইয়াৰো আপোনালোকে ধুনীয়াকৈ মেনুখন চাই লওক পৰ্ক থালিও পাই যাব ইয়াতে পৰ্ক থালি বেম্বো চুপ পৰ্ক কাৰি চিলি পৰ্ক পৰ্ক ডাই এই ডাক আছিলে এইখনতো আছিল ভাই মই সেইখনত দেখাত গ'লোঁ মই খালোঁ দিয়ক ভাই আৰু বেলেগ একদিন নিশ্চয় আহিম বেলেগ একদিন আহিলে ইয়াতে খাম এইখনত গৌতমছ ব্লগ গৌতমছ ব্লগ অঁ আছে না এই চব বাঁহৰ বাঁহৰ বেতল এই পাতিও আছে ইমান উল্টা পাল্টাকৈ দাছোঁ মই মানুহটো যাব আহিব লাগিছিল এইটো ইখান গেট এইফালে মেট্ৰ'টো মই এনেকৈ ঘূৰিয়ে সিফালে ঘূৰি ইফালে ঘূৰি মাথাটো গৰম হৈছে এইটো আমাৰ মেট্ৰ'ত নামিয়ে চিধা এইখন সেই মানে দিল্লী হাট আৰু আপোনালোকে চাওকচোন এই 5 নম্বৰ গেটেদি নামব 4 নম্বৰ নহয় 3 নম্বৰ নহয় 5 নম্বৰ গেটেদি তো বোলক এতিয়া 12টা বাজিল শেষ মেট্ৰ' এয়া শেষ মেট্ৰ'ত আহিলোঁ আৰু আহি আহি দুৱাৰকা চেক্টৰ 21 পালোঁ ধুনীয়াকৈ এতিয়া বাইক চাইক লওঁ আৰু ধুনীয়াকৈ যাম আৰু কি হৈছে অকণমান ৰাজীৱ চকত চিপিত গ'লোঁ চিপিত বৰুণ ডাগৰ যে আছিলে আমাৰ ডেন্স ইণ্ডিয়াত আহিছিল নে কিবাহঁত আহিছিল শ্ব' এটাত তো তাৰ এটা ধুনীয়া ভিডিঅ' মই নেক্সট এটা দি দিম পেজতো দিম ফেচবুক পেজত মোৰ গৌতম ব্লগ ফেচবুকত মাৰি চালে আপোনালোকে তাতেও ভিডিঅ' এটা পাব নেক্সট চাব আৰু আজি ভিডিঅ'টো বাছ এইখিনিয়ে ৰাখিছোঁ আৰু কি হ'ল কেনেকুৱা হ'ল নিশ্চয় কমেণ্টত জনাব যদি ভাল লাগে এটা লাইক কৰিব নতুন তেতিয়া ছাবস্ক্ৰাইব কৰিব ছাবস্ক্ৰাইব কৰি যিটো বেল আইকন আছে বেল আইকনটো দবাই দিব তেতিয়া আহিবলগীয়া ভিডিঅ'বিলাক আপোনালোকে নটিফিকেশ্যন পাই যাব এইটো ভিডিঅ' ইয়াতে ৰাখিছোঁ নেক্সট ভিডিঅ'ত লগ পাম বাই এণ্ড বাই
বাইক লৈ আহিব ইয়াতে বাইক টেক দি দিছো বাই।